বৰ্তমান স্বাগতম জানাইছোঁ মই অন্য এটা ভিডিঅ'ৰ মাজলৈ। আশা কৰোঁ আপোনালোক বহুত বেছি ভালে আছে, মোৰো বৰ্তমান ভালেই বাৰু। এতিয়া বাজিছে 11:00, ভাবিলোঁ ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। ৰাতিপুৱা অলপ অলপ ক্লিক কৰিছিলোঁ বাৰু আপোনালোকক দেখাবৰ বাবে। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু সম্পূৰ্ণকৈ চাই কমেণ্ট কৰি জনাবলৈ নাপাহৰিব কেনেকুৱা পালে। তেনেহ'লে বলক আজি মোৰ ভিডিঅ'টোৰ মাজত। এতিয়া বলক বাৰীলৈ, কিয়নো দুপৰীয়া ভাত বনাবৰ হ'ল আৰু আজি ৰাতিপুৱাৰ পৰা ৰ'দটো এনেকুৱা ধৰণে ওলাইছে, বহুত চোকাকৈ ওলাইছে। ভাবিলোঁ এনেকুৱা গৰম দিনত সকলোবোৰ বস্তু খাবলৈ মন নাযায়, এনেকুৱা এখন আজি আঞ্জা আপোনালোকৰ আগত শ্বেয়াৰ কৰিব খুজিছোঁ, যিখন আঞ্জা মানে খালে পেট চেটো ঠাণ্ডা পৰি থাকে গৰম দিনত, তেনেকুৱা এখন আঞ্জা শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ। আৰু শাক বুটলিবলৈ যাওঁতে মুখতে পালোঁ ৰঙালাও আগ কেইটামান, ভাবিলোঁ ৰঙালাও আগৰো ভাজি বনাব লাগিব, সেইকাৰণে কাটি ল'লোঁ। এইফালে দেখিছেনে মাটি কান্দুৰী শাক ইমান ধুনীয়াকৈ ওলাই আছে, ভাবিলোঁ আজি মাটি কান্দুৰী শাকৰ আঞ্জাকে বনাওঁ। আৰু মাটি কান্দুৰী শাক কিমান ঠাণ্ডা বস্তু আপোনালোকে নিশ্চয় জানেই, তথাপিতো মই কৈ দিছোঁ, মাটি কান্দুৰী শাক গৰম দিনত বহুত উপকাৰী হয়। এই মাটি কান্দুৰী শাকৰ আঞ্জা যদি গৰম দিনত প্ৰায়ে খাই থাকিব পাৰে, তেতিয়াহ'লে জইণ্ডিছৰ নিচিনা বেমাৰ আপোনালোকৰ নহয় বুলি ক'ব লাগিব। কাৰণ এই মাটি কান্দুৰী আঞ্জাখন খোৱাৰ লগে লগে পেট একদম ঠাণ্ডা কৰি পেলায়। সেইকাৰণে ভাবিলোঁ আজি আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ, যিসকলে নাজানে বনাব পাৰিব। এয়া তাকে বুটলি আছোঁ মই। সেউজীয়া শাক পাচলিবিলাক যিহেতু উপকাৰী, আৰু এই সেউজীয়া শাক পাচলি যদি আমি প্ৰায়ে খাই থাকোঁ তেতিয়া ৰক্তহীনতাটো নুভুগোঁ। আৰু আজিকালি প্ৰায়ে ৰক্তহীনতাত ভোগে, কিয়নো আজিকালি খাদ্যভাগো বহুত সলনি হৈ গৈছে সেইবাবে। আৰু আমি আচলতে তেনেকুৱা খাদ্যভাগবোৰ সলনি কৰিব হ'ল, কিয়নো সেউজীয়া শাক পাচলি আমাৰ দৈনন্দিন খাদ্যৰ তালিকাত ৰাখিব লাগে। আৰু এইফালে মায়েও মোক বুটলি সহায় কৰি দিছে, কিয়নো ৰ'দটো বহুত চোকা যে, সেইকাৰণে এয়া মোৰ শাক বুটলি হৈ গ'ল। আৰু যিহেতু মাটি কান্দুৰী শাকৰ মই টেঙা আঞ্জা বনাম, সেইকাৰণে ভাবিলোঁ টেঙেচি কেইটামানো বুটলি ল'ম। আমাৰ পাছফালৰ বাৰীত টেঙেচি খুব ধুনীয়াকৈ ওলাই আছে, আৰু আগফালে দেখিছেনে ঘৰৰ মুখতে এজোপা ৰঙালাও হৈছিল, তাৰ আগ কেইটামানো ছিঙি লৈছোঁ। আৰু এয়া মই টেঙেচি বুটলিবলৈ আহি আছোঁ পাছফালে। আৰু যিহেতু বাৰিষা কাল, সেইকাৰণে বাৰীবোৰত খুব হাবি হৈছে, এইখিনিও চিকুণাব লাগিব, কিয়নো বাৰিষা কালত হাঁহফুপৰ কাৰণে বহুত ভয়। তথাপিও আহিছোঁ আৰু টেঙেচি বুটলিবৰ কাৰণে, চাই যাব ভিডিঅ'টো। এই টেঙেচি শাকৰো ঔষধি গুণ বহুত আছে, আপোনালোকে নিশ্চয় জানে, তথাপিও মই অলপ কৈ দিওঁ। টেঙেচি শাক যদি আমি টেঙেচি শাকৰ আমি যদি কেঁচা ৰসটো খাওঁ তেতিয়া জ্বৰটো নহয়, খুব কমেই হয় জ্বৰ। আৰু জ্বৰ হৈ থাকিলেও টেঙেচি যদি কেঁচা ৰসটো খুৱাই দিয়া হয় তেতিয়া জ্বৰ কমি আহে। মই যিখিনি জানো সেইখিনি আপোনালোকৰ আগত জনাই দিলোঁ। আৰু পাছফালে ইমান ধুনীয়াকৈ ওলাই আছিলে টেঙেচি, তাকো অলপ উঘালি ল'লোঁ। ভাল লাগে টেঙেচি শাকৰ টেঙা আঞ্জাখন খাই পেলাই, আৰু লগত মাটি কান্দুৰী দি দিছোঁ, খাবলৈ খুবেই ভাল লাগে। যদি আপোনালোকে এনেদৰে নাখায় খাই চাব এবাৰ। অসমীয়াৰ থলুৱা খাদ্যসমূহৰ প্ৰত্যেকটো পাচলিতে এটাকৈ হ'লেও ঔষধি গুণ থাকেই, সেইকাৰণে অসমীয়া থলুৱা খাদ্যখিনি আমি খাব লাগে, পাহৰি যাব নালাগে। তথাপিও আজিকালি বহুত পাহৰিয়ে গৈছে মানুহে অসমীয়া থলুৱা খাদ্য। মই অলপ অলপ দিবলৈ চেষ্টা কৰোঁ, যিখিনি জানো বা মাহঁতৰ পৰা যিখিনি শিকিছিলোঁ সেইখিনিয়ে ভিডিঅ'ত শ্বেয়াৰ কৰি থাকোঁ। এতিয়া শাকখিনি ধুনীয়াকৈ ধুই লওঁ, যিহেতু বাৰিষা কাল বৰষুণ দি থাকে আৰু বৰষুণ দি থাকিলে শাকবোৰত খুব বালি হয়, সেইকাৰণে ভালকৈ এই শাকখিনি ধুই ল'ব লাগিব। আৰু এইফালে ৰঙালাওকেইটা মায়ে গুচাই দিছে, মই এই শাকখিনি ধুই পেলাই এতিয়া আগতীয়াকৈ শাকখিনি সিজাই ল'ব লাগিব। জুইকুৰা ধৰি ল'লোঁ, এতিয়া কেৰাহীখন পাতি পেলাই পানী অলপ দি দিম।
এতিয়া আলু এটা দি দিছো টুকুৰাকে কাটি পেলাই আলুটো দি দিলে আঞ্জাখনো গ্ৰেভি হয় কাৰণে আলুটো এনেদৰে হাকৰ লগতে হিজাই লম আৰু গুটে হাকখিনি এতিয়া পানী ওপৰ দি পেলাই ঢাকুন মাৰি হিজিবলৈ দিম আৰু এতিয়া মই মাছ দুটা বাছি লওঁ কাৰণ আজি ৰাতিপুৱাই বেপাৰী এজন আহিছিলে লোকেল মাছ আনিছিলে সেয়ে লৈছিলোঁ ভাবিলোঁ বাৰীৰ শাক যেতিয়া বুটলিছোঁ লোকেল মাছৰ লগত খাই খুব ভাল লাগিব সেইবাবে মাছকেইটা বাছি লওঁ এয়া মোৰ মাছ বচা হৈ গ'ল আৰু পেটুখিনিও থৈ দিছোঁ কাৰণ লোকেল মাছৰ পেটু খালে চকুৰ কাৰণে খুব ভাল মাছখিনি মই ধুনীয়াকৈ ধুই পেলাই এতিয়া ইয়াতে হালধি আৰু নিমখ দি পেলাই ধুনীয়াকৈ সানি ল'ম শাকখিনিও ধুনীয়াকৈ সিজি গ'ল এতিয়া নমাই পেলাই এইখিনি কাঢ়ি ল'ম কিয়নো সেই একেখন কেৰাহীতে মই মাছখিনি ফ্ৰাই কৰি ল'ব লাগিব এতিয়া মই এটা চৰিয়াত এই শাকখিনি কাঢ়ি ল'ম আৰু শাকখিনি কঢ়াৰ পিছত মই পানীখিনি পেলাই নিদিওঁ কিয়নো শাকখিনি যেতিয়া সিজিব সেই পানীখিনি সিজাৰ পিছত সেই পানীখিনিলে ভিটামিনটো গুচি যায় আৰু সেই পানীখিনি যদি আমি পেলাই দিওঁ তেতিয়াহ'লে শাক খোৱাৰ কোনো লাভেই নহ'ব সেইকাৰণে পানীখিনি মই পেলাই নিদিওঁ এক্সট্ৰাকৈ থৈ দিম এতিয়া কেৰাহীখন পাতি দিলোঁ জুইতে মাছকেইকণ ফ্ৰাই কৰি ল'ব লাগিব এতিয়া এই শাকখিনি মই হেতাৰে থেতেলিয়াই লৈছোঁ ধুনীয়াকৈ আৰু আপোনালোকে শাকখিনি চেকি তাৰ জোলটো খাব পাৰে কিন্তু মই এনেদৰে খাই ভাল পাওঁ সেইকাৰণে মই সিতাখিনিও পেলাই নিদিওঁ এনেদৰে হেতাৰে থেতেলিয়াই থেতেলিয়াই ভাঙি লৈছোঁ আৰু সেই মাছ ভজা একেখিনি তেলতে কেইটামান দিছোঁ পাঁচফোৰণ আৰু পাঁচফোৰণকেইটা ফুটি উঠিলত মই পিঁয়াজ এফাল কাটিছিলোঁ সেই পিঁয়াজফাল দি দিছোঁ আৰু এই আঞ্জাখনত এনেদৰে ভাল লাগে খাই পেলাই বেছি মা মছলা নিদিয়েও বাৰু আৰু দিলে ভাল নালাগে চিম্পুলকৈ খাই ভাল লাগে আৰু মাছৰ টেঙা জোল সদায় চিম্পুলকৈ খাই ভাল লাগে
এতিয়া মই তেলতে হালধি দি দিছোঁ কাৰণ শাকৰ আঞ্জাত সদায় তেলত হালধি দিব লাগে নহ'লে মিল নাখায়গৈ নিমখো দি দিলোঁ জোখমতে আৰু এতিয়া মই এই শাকখিনি দি দিম তেলতে এইখিনি ধুনীয়াকৈ লৰাই ল'ম এতিয়া শাকখিনি ধুনীয়াকৈ ভাজি হৈ গ'ল আৰু যিখিনি মই শাক সিজোৱা পানী এক্সট্ৰাকৈ থৈ দিছিলোঁ সেইখিনি পানী ইয়াতে যোগ দি দিছোঁ কাৰণ সেই পানীখিনি আচলতে শাক সিজোৱাৰ পানী মেইন আৰু এতিয়া মই আৰু অলপ পানী ব্যৱহাৰ হ'ব সেইকাৰণে মই এক্সট্ৰাকৈ পানী অলপ দি দিছোঁ আপোনালোকৰ যদি পানী ব্যৱহাৰ নহয় নিদিবই এতিয়া শাকখিনি ধুনীয়াকৈ উতলি গৈছে আৰু এই শাকতে মই এতিয়া ফ্ৰাই কৰি থোৱা মাছকেইখন দি দিছোঁ বাৰীৰ হাকেৰে বনোৱা লোকেল মাছৰ টেঙা জোল ৰেডি হৈ গ'ল আৰু এইখিনি মই এতিয়া এখন কেৰাহীত কাঢ়ি লৈছোঁ আৰু সেই কেৰাহীখনতে মই বনাব লাগিব ৰঙালাও আগৰ চব্জিখন কিয়নো পেটু কাঢ়ি থোৱা আছিলে সেই পেটু দি পেলাই ৰঙালাও আগৰ চব্জিখন বনাব লাগিব আৰু মাছৰ মাথা এটাও তাতে ভাঙি দিম এনেদৰে ৰঙালাও আগৰ চব্জিখন যদি নাই খোৱা খাই চাবচোন খুব ভাল লাগে খাই পেলাই ইয়াতে মই পিঁয়াজ আৰু জলকীয়াহে দিছোঁ অইন একো ব্যৱহাৰ নকৰোঁ এইখিনি এতিয়া পিঁয়াজখিনি ধুনীয়াকৈ পকি লওক তাৰপৰা পেটুখিনি দি দিম এয়া পিঁয়াজখিনি পকি গৈছে এতিয়া মই যিখিনি লোকেল মাছৰ পেটু আছিলে সেইখিনি অকণমান ভাজি ল'ম আৰু লগতে মাথাটোও দি দিম মাথাটো ভাঙি দিম শাক মানে তেলতে আৰু মাছৰ মাথাটো সেয়া ভাঙি দিছোঁ তেলতে তাৰপৰা শাকখিনি দি দিম আৰু এতিয়া ৰঙালাও আগৰ চব্জিখন হৈ গ'ল আৰু বেছি আপোনালোকৰ আগত শ্বেয়াৰ কৰা নাই সকলোৱে বনাব জানেই যদিহে ৰঙালাও আগৰ চব্জিৰ লগত পেটু বা মাছৰ মাথা দি খোৱা নাই এবাৰ খাই চাব খুব ভাল লাগে খাই পেলাই এয়া চব্জিখন হৈ গ'ল আৰু মোৰ ভাতো হৈ গ'ল